हेलो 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 फ्रेंड की खबर वेलकम टू माय चैनल। आज मैं आपको आप लोगों मजल आउटा वीडियो लाइसो। आज इर वीडियो जी हकल केनिडेट सी डबल ई आमार जेतु कॉमन एंट्रेंस एग्जाम श्रीमंत शंकरदेव यूनिवर्सिटी ऑफ हेल्थ साइंसर दिसिले आरो तारे 5 सेप्टेम्बर रिजल्ट ऑलरेडी पब्लिश होय गल। सो बहुते हुदि आसे जे किमान लोके सीट पाबो तार डिटेल्स मैं लास्ट वीडियो दी थोड़ी डिस्क्रिप्शन बक्सत दी दीम तुम लोग चुना ना चाह ला। बट आज मैं काउन्सिलिंग रिलेटेड वीडियो लैसल किमानखिनि काउन्सिलिंग मातिब किमान ग्रुप वाइज मातिब लगते काउन्सिलिंग की डॉक्यूमेंट लो जा लगे तार डिटेल्स आज वीडियो लैसो। सो वीडियो अक स्किप नक फार्ष्ट पर लास्ट चाबा और जो जो मोर चेनेल नतुन आज से प्लीज मोर चेनेल सब्सक्राइब कर दिया और जो इतना बेल आइकन प्रेस करना बेल आइकन प्रेस कर दिया नतुन नतुन अपडेट पाई थका और जो मोर मौसिस मेडिकल गाइड जो फेसबुक पेज फलो करना ना फलो कर दिया। सो बोला वीडियो फटाफट स्टार्ट करूँ अको देरी नक प्रथम आज कह लगे आज वीडियो मैं काउन्सिलिंग रिलेटेड वीडियो बनाई कारण जिस केनेडे अलरेडी भल रेंक पासे बी एस सी नार्सिंग हम डी फार्म हमको सीत केटेगरी वाइज काउन्सिलिंग मातिब बट काउन्सिलिंग एदिनते गोटेख क्लियर हो ना जाए तुम लोग जाना फार्ष्ट सेकेंड थार्ड जो बार फोर्थ काउन्सिलिंग कारण जिस केनेडर मेरीट लिस्ट अलरेडी नाम आ गोटेखिनिके काउन्सिलिंग मातिब बट काउन्सिलिंग सकुके मातिले सबे सीट नपाय जो बस 216 सीट आसे बी एस सी नार्सिंग। सो तार हिसाब तक जेनेरल हक ओ बी सी हक एम ओ बी सी एस टी एस सी पी डब्ल्यू डी केटेगरी जेनेरल इ डब्ल्यू एस केटेगरी गोटेखिनि सोमाय मिली इमान सीट आसे। सो सकुके সকলোৱে সিট নাপায় কাউন্সিলিংত মাতিলেও বাট কাউন্সিলিংত যাব যাব মানে যেতিয়া কাউন্সিলিং নোটিছ ওলাব কাউন্সিলিংত কি কি ডকুমেন্ট লৈ যাব লাগিব সেইখিনি জনাটো বহুত ইম্পৰ্টেণ্ট। সো প্ৰথমে কও কাউন্সিলিংত যোৱাৰ প্ৰথম যেটো ডকুমেন্ট সেইটো হৈছে পি আৰ চি যেটো আমাৰ মই সদায় মোৰ মেডিকেল কিবা কোৰ্চলৈ ভিডিঅ' দিলে মই কওঁ যিটো পি আৰ চি একদম কম্পালচৰি। সো এতিয়াও যদি কোনোবাই পি আৰ চি ৰেডি কৰি ৰখা নাই পি আৰ চি মাষ্ট বি ৰেডি কৰি ৰখা আৰু যদি কোনোবা জেনেৰেল কেটেগৰী ই ডব্লিউ এছত এপ্লাই কৰিছিলা সিহঁতৰো ই ডব্লিউ এছৰ যিটো চাৰ্টিফিকেট সেইটো যদিও এতিয়ালৈকে ৰেডি হোৱা নাই ৰেডি কৰি ৰখা কাৰণ এইকেইদিনতে কাউন্সিলিঙৰ ডেট ডি এম ই এ ৱেবছাইটত ওলাব অফিচিয়েল ৱেবছাইট যিটো আমাৰ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ আণ্ডাৰ গভৰ্ণমেণ্টৰ অফিচিয়েল ৱেবছাইটত কাউন্সিলিঙৰ ডেট ওলাব। চ' কাউন্সিলিং ডেট পাব্লিছ হোৱাৰ আগতে তোমালোকে ডকুমেণ্টখিনি ৰেডি কৰি ৰখা তাৰ কাৰণে পি আৰ চি প্ৰথম দি মষ্ট ইম্পৰ্টেণ্ট পি আৰ চি তাৰপিছত যোনসকলে অ' বি চি এম অ' বি চি এছ চি এছ টিৰ যিখিনি কাষ্ট এপ্লাই কৰিছিলা সিহঁতৰ কাষ্ট চাৰ্টিফিকেট ৰেডি কৰাটো সবচে ইম্পৰ্টেণ্ট কাৰণ যিসকল এছ টি কেটেগৰীৰ বুলি কৈছে এছ চি এম অ' বি চি অ' বি চিৰ সিহঁতে নিজৰ নিজৰ কাষ্ট চাৰ্টিফিকেট ঠিক কৰি ৰাখিব কাৰণ কাউন্সিলিঙৰ ডকুমেণ্ট ভেৰিফিকেশ্যনত নিজৰ কাষ্ট চাৰ্টিফিকেট সিহঁতে চেক কৰিব লগতে কাষ্ট চাৰ্টিফিকেট নিয়াৰ উপৰিও আপোনালোকৰ যিটো পি আৰ চি মই ক'লোঁ সবচে ইম্পৰ্টেণ্ট। তাৰপিছত যিসকল জেনেৰেল কেটেগৰী আছে ই ডব্লিউ এছ চাৰ্টিফিকেট আছে যেতিয়াহ'লে ভাল কথা আৰু যদি নাই এতিয়াও এইকেইদিনত ঠিক কৰি লোৱা কাৰণ ই ডব্লিউ এছত এপ্লাই কৰাসকলে ই ডব্লিউ এছ চাৰ্টিফিকেটটো দেখুৱাবই লাগিব আৰু আই হোপ যোনসকলে ই ডব্লিউ এছ কেটেগৰীত এপ্লাই কৰিছা সিহঁতে চাগে চাৰ্টিফিকেটটো ৰেডি কৰিয়ে ৰাখিছা সিহঁতে সেইটো লগত লৈ যাবা। তাৰ উপৰিও নিজৰ যিমানখিনি ধৰা ডকুমেণ্ট মেট্ৰিকটো হায়াৰ ছেকেণ্ডেৰী যিখিনি সেইখিনি ডকুমেণ্টটো লগত লৈ যাবা যিটো এডমিটৰ পৰা পাছ চাৰ্টিফিকেট মাৰ্কশ্বিটৰ পৰা আদি কৰি হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক বোথ তোমালোকে লগত লৈ যাবা। তাৰ উপৰিও কাষ্ট চাৰ্টিফিকেট মাষ্ট বি পি আৰ চি মাষ্ট বি লগতে যদি কাৰোবাৰ ইনকাম চাৰ্টিফিকেটো আছে ধৰা মানে বি পি এল কাৰ্ড থাকে ন কিছুমান ইনকাম 2 লাখতকৈ কম সিহঁতকো সেইখিনি চাৰ্টিফিকেট লগত লৈ যাব লাগিব। আৰু কাউন্সিলিং একেদিনাই গোটেইখিনিকে নামাতে প্ৰথম কাউন্সিলিংটো আমাৰ বি এছ চি নাৰ্ছিঙৰ হয় আৰু প্ৰত্যেক বছৰে তাৰপিছত ডি ফাৰ্মৰ হয়। চ' প্ৰথম বি এছ চি নাৰ্ছিঙৰ হ'ব ছেকেণ্ড ডি ফাৰ্মৰ হ'ব আৰু বি এছ চি নাৰ্ছিঙত সকলো কেনিয়ৰক এদিনতে নামাতে যাৰ ৰেংক ওপৰত আছে সিহঁতক ফাৰ্ষ্ট কাউন্সিলিঙত সিহঁতে চান্স পাব আৰু সিহঁতে নিজৰ চইচত যি আমাৰ 3টা নাৰ্ছিং কলেজ আছে আণ্ডাৰ গভৰ্ণমেণ্টৰ যিটো ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটী ডিব্ৰুগড় আৰু শিলচৰ তাত 3টা আমাৰ বি এছ চি নাৰ্ছিঙৰ গভৰ্ণমেণ্ট কলেজ আছে তাত সিহঁতে কাউন্সিলিঙত কৰি ছিট এলট কৰিব আৰু তাত অনলি ফাৰ্ষ্ট যিখিনি ৰেংক আছে সিহঁতে নিজৰ চইচত যদি কয় গুৱাহাটী ল'ব বিচাৰে গুৱাহাটী ডিব্ৰুগড় ল'ব বিচাৰে ডিব্ৰুগড় নহয় যদি কয় শিলচৰ ল'ম শিলচৰ ল'ব পাৰিব নিজৰ মানে চইচত আৰু পিছৰ যিখিনি ৰেংক
পিছৰ ৰেংকত অকণমান প্ৰব্লেম হয় যেতিয়া ছিট এলট হৈ যায়, যদি গুৱাহাটী মেডিকেল কলেজৰ যিটো আমাৰ নাৰ্ছিং কলেজ আছে সেইটোত যদি ছিট ফুল হৈ যায় তেতিয়া তাত বন্ধ কৰি দিব, তাৰ পিছৰ দুটা খালী দেখুৱাব। চ' ফাৰ্ষ্ট ৰেংক হ'লে সেইটো এটা চান্স আছে নিজৰ চইজত নিজে পঢ়িব বিচৰা কলেজখনত ল'ব পাৰে। আৰু যোৱাবাৰ চাৰিটা কেটেগৰীত হৈছিলে আমাৰ যিটো কাউন্সিলিং, প্ৰথমতে ফাৰ্ষ্ট হেৰিখিনিক জেনেৰেল হওক, OBC, MOBC, ST, SC তেনেকৈ ভাগ ভাগকৈ কৰি দিছিলে, ৰেংক ৱাইজ দিছিলে। চ' এইবাৰো তেনেকৈ সিহঁতে এতিয়ালৈকে নটিচটো দিয়া নাই, নটিচটো ওলালেহে চব ক্লিয়াৰ হৈ যাব। বাট ৰেংক জেনেৰেলৰ ধৰক 1ৰ পৰা ধৰক 149লৈকে দিব পাৰে, OBC, MOBC তেনেকৈ ৰেংক ৱাইজ সিহঁতে মাতিব পাৰে এদিনত। আৰু যিদিনা কাউন্সিলিঙত মাতিব সেইদিনা ডকুমেণ্ট ভেৰিফিকেশ্যনো হৈ যায়, তাৰ কাৰণে ডকুমেণ্ট যিখিনি লাগে সেইখিনি তোমালোকে ৰেডি কৰি ৰাখিবা। এইটো এইবাৰ ক'ভিড যিহেতুকে নাই, চ' অফলাইন বেছিকৈ হোৱাৰ চান্স আছে, অনলাইনত নহ'ব। আৰু এইটো ডাইৰেক্টৰ মেডিকেল এডুকেশ্যন যিটো আমাৰ অফিচ আছে তাত হ'ব, অফলাইন হ'ব। আপোনালোকক ক'লোঁ এইটো ডাইৰেক্টৰ মেডিকেল এডুকেশ্যন আমাৰ গুৱাহাটীত 6 মাইলত আছে অফিচটো, তাত হ'ব। আৰু এইবাৰ ক'ভিড নাই, চ' অনলাইন হোৱাৰ কোনো চান্সে নাই। আৰু ডি ফাৰ্মতকৈ BSC নাৰ্ছিঙৰ আগত হ'ব, তাৰ আগতে আপোনালোকৰ যিখিনি ডকুমেণ্ট আছে গোটেইখিনি ৰেডি কৰি ৰাখক। এতিয়াও যদি PRC কোনোবাই লোৱা নাই, এফিডেভিট কৰি আপোনাৰ এদিনতে এডুকেশ্যন মানে ষ্টুডেণ্টৰ কাৰণে PRC এদিনতে ওলাব পাৰে। চ' PRC ওলাই লওক আৰু ফটাফট গোটেই ডকুমেণ্টছ ৰেডি কৰি ৰাখক, যেতিয়াই কাউন্সিলিং নটিচ আহি যায় মই আপোনালোকক সকলোতকৈ প্ৰথম ভিডিঅ' মোৰ চেনেলত দিব বিচাৰিম, তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি এতিয়া বেল আইকনটো প্ৰেছ কৰা নাই, বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন আপডেটবিলাক পাই থাকে। চ' আকৌ কৈছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাব, প্ৰতিশ্ৰুতিৰে সকলোকে বাই বাই। আপোনালোকে নিশ্চয়কৈ ডেছক্ৰিপশ্যন বক্স চেক কৰিব আৰু তাত কিছুমান ইম্পৰ্টেণ্ট লিংক দিয়া থাকে। চ' বাই বাই।